আজি 1 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতে কিমানবাৰ ক্ৰিকেট বিশ্বকাপ জিকিছে? ইয়াৰ উত্তৰটো হৈছে 2 বাৰ। 2 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ বেংকটো কি? ইয়াৰ উত্তৰটো হৈছে ভাৰতীয় ষ্টেট বেংক। 3 নম্বৰ প্ৰশ্নটো হৈছে কলকাতা কোনখন নদীৰ পাৰত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে হুগলি নদীৰ পাৰত। 4 নম্বৰ প্ৰশ্নটো হৈছে বাস্কেটবল দলত কিমানজন খেলুৱৈ থাকে? ইয়াৰ উত্তৰটো হৈছে 5 জন। 5 নম্বৰ প্ৰশ্নটো হৈছে গুজৰাটৰ ৰাজধানী কি? ইয়াৰ উত্তৰটো হৈছে গান্ধীনগৰ। 6 নম্বৰ প্ৰশ্নটো হৈছে অভিনেত্ৰী চেতনা দাসক 2000 চনৰ 5 ডিচেম্বৰ তাৰিখে কি বঁটা প্ৰদান কৰা হৈছিল? ইয়াৰ উত্তৰটো হৈছে আম্বেদকাৰ বঁটা। 7 নম্বৰ প্ৰশ্নটো হৈছে অসম চৰকাৰে বছৰৰ কোনটো তাৰিখে গড় দিৱস ৰূপে পালন কৰাৰ সিদ্ধান্ত লয়? ইয়াৰ উত্তৰটো হৈছে 24 ছেপ্টেম্বৰ তাৰিখে। 8 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ জেলখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে তিহাৰ জেল। 9 নম্বৰ প্ৰশ্নটো হৈছে কি জীৱ আছে যাৰ চকু নাই? আচৰিত নহয়নে বন্ধু বান্ধৱীসকল? ইয়াৰ উত্তৰটো হৈছে কেঁচু, যাৰ চকু নাই। 10 নম্বৰ প্ৰশ্নটো হৈছে মানৱ কম্পিউটাৰ বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে শকুন্তলা দেৱীক। তেনেহ'লে বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।